খানাপাৰাত কংগ্ৰেছৰ প্ৰতিবাদ আৰক্ষীয়ে বেৰিকেড দিয়াৰ বাবে কংগ্ৰেছৰ প্ৰতিবাদ মুখ্যমন্ত্ৰীক কঠোৰ সমালোচনা কংগ্ৰেছৰ গুৱাহাটীত ন্যায় যাত্ৰাৰ প্ৰৱেশত বাধা আৰু এই মুহূৰ্তত আমি প্ৰতিবাদ কৰাৰ দৃশ্য দেখুৱাম খানাপাৰাত কংগ্ৰেছে প্ৰতিবাদ সাব্যস্ত কৰিছে আৰক্ষীয়ে বেৰিকেড দিয়াৰ বাবে কংগ্ৰেছে সাব্যস্ত কৰিছে প্ৰতিবাদ সত্যাগ্ৰহ হ'ব বুলি ইতিমধ্যে তেওঁলোকে ভাষ্য আগবঢ়াইছে মুখ্যমন্ত্ৰীক কঠোৰ সমালোচনা কৰিছে কংগ্ৰেছে গুৱাহাটীত ন্যায় যাত্ৰা প্ৰৱেশত বাধা দিয়াৰ পাছত বেৰিকেড দিয়াৰ পাছতে এই প্ৰতিবাদ দেখা গৈছে এতিয়া কংগ্ৰেছৰ মাজত তেওঁলোকক ভিতৰলৈ প্ৰৱেশ কৰিবলৈ দিয়া হোৱা নাই তেওঁলোকক যাবলৈ দিয়া হোৱা নাই আৰু তাৰ বাবে তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে বেৰিকেড দিয়াৰ পাছতে প্ৰতিবাদ অব্যাহত ৰখা দেখা গৈছে ৰাহুল গান্ধীৰ এই ভাৰত জোৰো ন্যায় যাত্ৰা আৰম্ভ হ'বলৈ আৰু কিছু ক্ষণ ইতিমধ্যে তেওঁ কথা বতৰা পাতি আছে বিষয়ববীয়াসকলৰ সৈতে আৰু তাৰ পাছতে গুৱাহাটীবাসীৰ সৈতে কথা বতৰা পতাৰ এটা কাৰ্যসূচী আছে আৰু তাৰ পাছত তেওঁলোকৰ যাত্ৰা অব্যাহত থাকিব কিন্তু এতিয়া মহানগৰীৰ মাজমজিয়াৰে জি এছ ৰোডেৰে তেওঁলোকক প্ৰৱেশ কৰিবলৈ দিয়া হোৱা নাই যাৰ পিছত প্ৰতিবাদ অব্যাহত থকা দেখা গৈছে কংগ্ৰেছ শিবিৰত এই মুহূৰ্তত আমি খানাপাৰা আৰু যোৰাবাটলৈ যাব বিচাৰিম খানাপাৰাত আমাৰ সতীৰ্থ সাংবাদিক হীৰকজ্যোতি মালাকৰ আছে যোৰাবাটত আছে বলেন ভট্টাচাৰ্য বলেন ভট্টাচাৰ্য সেই পৰিৱেশ দেখুৱাই আছে খানাপাৰালৈ যাম আমি এই মুহূৰ্তত আমি যোৰাবাটলৈ যাব বিচাৰিছোঁ বলেন কি পৰিৱেশ এতিয়া চাওক কৃপাঞ্জল ইতিমধ্যে প্ৰায় সময় চমু চাপিছে আৰু 9:30 বজাৰ পিছৰ যিখন তৃতীয়খন বৈঠক সেই বৈঠকখন অনুষ্ঠিত হ'ব আৰু 15 মিনিটৰ এই বৈঠক সমাপ্ত কৰি 9:45 যোৰাবাটৰ ষ্টেচনৰ পৰা ওলাব ৰাহুল গান্ধী আৰু ৰাহুল গান্ধী আৰম্ভ কৰিব খানাপাৰা অভিমুখে যাত্ৰা আৰু সেই যাত্ৰা খানাপাৰাৰ পৰা ক্ৰমান্বয়ে আজি দিনৰ ভাগৰ যি বৰপেটা অভিমুখে যাত্ৰা সেই যাত্ৰা চলিব কিন্তু তাৰ প্ৰাক মুহূৰ্ততে দেখিবলৈ পোৱা গৈছে যে গুৱাহাটী মহানগৰীত প্ৰৱেশৰ সন্মুখতে বাধাৰ সন্মুখীন হোৱা কংগ্ৰেছৰ প্ৰতিবাদ এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে এক প্ৰকাৰ কইনা ধৰাৰ সমীপত আৰু দেখিব পোৱা গৈছে তেখেতসকলে গুৱাহাটী মহানগৰীৰ মাজেৰে আচলতে যাবলৈ বিচাৰিছে কাৰণ কেইটামান মুহূৰ্ত পূৰ্বে সেই পথাৰখিনি প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীয়ে উল্লেখ কৰিছে যে মানুহে যদি বিচাৰে তেনেকুৱা ধৰণৰ আচলতে পথ ল'বলৈ ল'ব নেকি সেই কথাখিনিও আচলতে সময় নিৰ্ণয় কৰিব গতিকে এই মুহূৰ্তত যিটো কথা পুৱাৰ ভাগলৈকে স্পষ্ট আছিলে যে লখৰা হৈ সেই পথ আগবাঢ়িব সেইধৰণে প্ৰশাসনেও আচলতে গোটেইখিনি কথা প্ৰকাশ কৰিছিলে যে মূল যি ৰাষ্ট্ৰীয় ঘাইপথ সেই ৰাষ্ট্ৰীয় ঘাইপথৰ ক্ষেত্ৰত দিনৰ ভাগত অৰ্থাৎ ৰাতিপুৱা 9 বজাৰ পৰা আবেলি 4 বজালৈকে এই সময়খিনিৰ ভিতৰত সৰ্বসাধাৰণ ৰাইজক এৰাই চলিবলৈ সেই মূল ৰাজপথ ঘাইপথসমূহ আহ্বান জনোৱা দেখা গৈছে বলেন ভট্টাচাৰ্য কিন্তু যদি আমি মুখ্যমন্ত্ৰীৰ ভাষ্যটোৰ কথা লৈ মনত মন কৰোঁ তেতিয়াহ'লে মুখ্যমন্ত্ৰীয়ে কৈছিল যে ভিতৰৰে গ'লে আমি বাধা একো নিদিওঁ যাব পাৰে কিন্তু আমি দুগৰাকীক এৰেষ্ট কৰিম আৰু তেওঁলোকক শিলিগুৰিৰ পৰা এৰেষ্ট কৰি লৈ আহিম বুলি মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছিল পৰৱৰ্তী সময়ত আমি মুখ্যমন্ত্ৰীৰ সেই ভাষ্যটোও আগবঢ়াম এই বিষয়টোক লৈ তেওঁ কি কৈছিল প্ৰশাসনৰ বিষয়টোক লৈ কি কৈছিল ভূপেন বৰাই কি কৈছে আটাইখিনি আমি শুনাই যাবলৈ যত্নপৰ হৈ থাকিম বলেন এই মুহূৰ্তত আমি যাব বিচাৰিছোঁ হীৰকজ্যোতি মালাকৰৰ ওচৰলৈ আপুনি কিছু সময় লাইনতে থাকক বলেন ভট্টাচাৰ্য হীৰকজ্যোতি মালাকৰে আমাক খানাপাৰাৰ সেই বেৰিকেড দিয়াৰ পৰিৱেশ দেখুৱাব হীৰক আপোনাৰ ওচৰলৈ আহিছোঁ এই মুহূৰ্তত হয় যিহেতু কিছুমান পিছতে কংগ্ৰেছৰ যুৱৰাজ ৰাহুল গান্ধী এই খানাপাৰাত আহি উপস্থিত হ'বহি আৰু যিহেতু যিখন 20 মিনিটৰ বৈঠক চলি আছে বৈঠক সমাপ্ত কৰাৰ পিছতেই খানাপাৰা অভিমুখে ৰাওনা হ'ব আৰু ইতিমধ্যে খানাপাৰা যাতে মূল চিটিৰ ভিতৰলৈ প্ৰৱেশ কৰিব নোৱাৰে তাৰ বাবে আৰক্ষী প্ৰশাসনৰ লোক মোতায়েন কৰা হৈছে আৰু খানাপাৰা যি মূল গেট আছে বা যিখন ফ্লাইঅভাৰ আছে সেই ফ্লাইঅভাৰৰ পৰা ইতিমধ্যে আৰক্ষী প্ৰশাসনৰ লোক মোতায়েন কৰাৰ লগতে যিহেতু কটকটীয়া নিৰাপত্তা ব্যৱস্থা আৰু বেৰিকেড দুতৰপীয়া বেৰিকেড ব্যৱস্থা কৰা দেখিবলৈ পোৱা গৈছে আৰু বিশেষকৈ পূৰ্বৰে পৰা মুখ্যমন্ত্ৰীয়ে এটা কথা স্পষ্টকৈ উল্লেখ কৰিছিল যে গুৱাহাটী চিটিৰ মাজেৰে বা গুৱাহাটী মাছমজিয়াৰ মাজেৰে তেওঁলোকে এই যি ন্যায় যাত্ৰা এই ন্যায় যাত্ৰা কৰিব নোৱাৰিব তাৰ প্ৰতি বিভিন্ন নীতি নিৰ্দেশনা দিছিল বা বিভিন্ন ধৰণৰ কঠোৰভাৱে কোৱা হৈছিলে আৰু তাৰে পিছতে দেখিবলৈ পোৱা গৈছে যে এই মুহূৰ্তত প্ৰশাসন লোক আৰক্ষী লোক মোতায়েন কৰা দেখিবলৈ পোৱা গৈছে আৰু কটকটীয়া নিৰাপত্তা ব্যৱস্থা এই মুহূৰ্তত কৰা দেখিবলৈ পোৱা গৈছে আৰু বিশেষকৈ কালি দিনটো যি ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ দিন আছিলে সেই দিনটোত কিন্তু কালি মৰিগাঁৱৰ জাগীৰোড নগাঁৱকে ধৰি বিভিন্ন স্থানত যিবোৰ ৰেলী আছিলে বা যিবোৰ জনসভা আছিলে সেই জনসভাসমূহ বাতিল কৰা দেখিবলৈ পোৱা গৈছিল আৰু তাৰে পাছত তেওঁ শ্বিলঙলৈ ৰাওনা হৈছিল শ্বিলঙৰ ৰাওনা হোৱাৰ পিছতে আজি যি যোৰাবাটত কুইনুদল আছে কুইনুদলৰ বৈঠকত মিলিত হৈছে আৰু এই ক্ষেত্ৰত ক'ব লাগিব যে ইতিমধ্যে কংগ্ৰেছৰ যিসকল লোক আছে সেই কৰ্মীসকল আহি কিছুসংখ্যক লোক আহি ইয়াত উপস্থিত হৈছে যদিও তেওঁলোকে আচলতে কি কৰিব কি নকৰিব এনেধৰণৰ দুমোজাত পৰা দেখিবলৈ পোৱা গৈছে আৰু কিছুমান পূৰ্বে এই স্থানেৰে যিহেতু ভূপেন প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা অহা দেখিবলৈ পোৱা গৈছিল আৰু তেওঁ যিহেতু বিমূৰত পৰিছে যে আচলতে তেওঁলোকৰ এই যাত্ৰা কেনেদৰে যাব আৰু যিহেতু ইতিমধ্যে
প্ৰশাসনৰ ফালৰ পৰা এটা নিৰ্দেশনা দিয়া হৈছে যে আজি দিনটো বিশেষকৈ 27 নং যি ৰাষ্ট্ৰীয় ঘাইপথ আছে সেই ঘাইপথ 10 বজাৰ পৰা 4 বজালৈকে পৰিহাৰ কৰক বুলি ইতিমধ্যে জনসাধাৰণক কোৱা হৈছে, যাতে এই স্থানে ৰাহুল গান্ধীৰ যিহেতু ন্যায়যাত্ৰা চলিব, ন্যায়যাত্ৰা চলাৰ বাবে যাতে কোনো ধৰণৰ যানজঁটৰ সমস্যাৰ সৃষ্টি নহয় তাৰ প্ৰতি লক্ষ্য ৰাখি এনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে। আৰু এই মুহূৰ্তত দেখিছে ভাৰতজোৰো ন্যায়যাত্ৰাৰ যিসমূহ গাড়ী আছিলে, আচলতে এই উত্তৰ পূবৰ পৰা যিসমূহ গাড়ী চলি আছিলে সেই গাড়ীসমূহ এই মুহূৰ্তত গুৱাহাটীৰ যি খানাপাৰাত সেই খানাপাৰাত প্ৰৱেশ কৰা দেখিবলৈ পোৱা গৈছে। আৰু 20খনকৈ গাড়ী এনেদৰেই খানাপাৰা যি এই যি ফ্লাইঅভাৰ আছে ফ্লাইঅভাৰলৈ যোৱা দেখিবলৈ পোৱা গৈছে। আৰু মুঠৰ ওপৰত কটকটীয়া নিৰাপত্তা ব্যৱস্থা গঢ়ি তোলা হৈছে যাতে কোনো অপ্ৰীতিকৰ পৰিস্থিতি সৃষ্টি নহয় তাৰ প্ৰতি লক্ষ্য ৰাখি এনেধৰণৰ ব্যৱস্থা গঢ়ি তোলা হৈছে। আৰু লগতে যাতে এই ন্যায়যাত্ৰা গুৱাহাটী মাছমৰীয়া মাজেৰে যাব নোৱাৰে বা চিটিৰ মাজে যাব নোৱাৰে সেই তাৰ বাবে এনেধৰণৰ ব্যৱস্থা গঢ়ি তোলা হৈছে। কণ্টেইনাৰ বাহনসমূহ ইতিমধ্যে দেখিছোঁ আমি হীৰকজ্যোতি মালকৰ কেমেৰাত আবদ্ধ হৈছে আপোনাৰ পাছফালে সেইসমূহ দৃশ্য। আৰু কিছু সময় আৰু অকণমান ক্ষণ তাৰ পাছতে আৰম্ভ হ'ব ভাৰতজোৰো ন্যায়যাত্ৰা, কিন্তু প্ৰশাসনে দিয়া বাধা তেওঁলোকে নেউচি যাব নে তেওঁলোকে খানাপাৰা হৈ এনেকৈ লখৰা হৈ তেওঁলোকৰ যাত্ৰা অব্যাহত ৰাখে সেয়া লক্ষণীয় হ'ব। দুয়োগৰাকী সাংবাদিকৰ সৈতে আমি সংযুক্ত হৈ থাকিম, প্ৰতিটো আপডেটছ আমি জনাই থাকিম দৰ্শকক। আৰু এটা বিৰতি লৈছোঁ লাইভ আৱৰত। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। মই বিহু পেপাৰ বজাওঁ বাৰু,
বিশ্বতেই ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল জ্যাক অলিভ মুসলমান যুবতীক লৈ বিতর্কিত আর অপমানজনক মন্তব্য করেছে বদরুদ্দিন আজমলে। মুসলমান যুবতীক তুচ্ছ তাচ্ছিল্য করে আজমলে কৈছে যে মুসলমান ছোৱালীয়ে নিরাপত্তারক্ষী দেখিলে হাত জোকাৰে। লুঙি পিন্ধি করিমগঞ্জত এক অনুষ্ঠানত ভাষণ প্রদান করে আজমলে লগতে কৈছে যে আজিকালি মুসলমান ছোৱালীয়ে হিজাব নিপিন্ধে। হিজাব নিপিন্ধি চুলি দেখুৱাই ফুৰে মুসলমান ছোৱালীয়ে। এনে সাজ সজ্জাক শয়তানৰ ৰুচি বুলি অভিহিত করে আজমলে লগতে প্রশ্ন করেছে যে মূরত দুপাত্তা নললে কেনেকৈ মুসলমান বলে জানিব পারিম। সকলো ছোৱালীয়ে IAS IPS চিকিৎসক হওয়াত আপত্তি নাই বলে উল্লেখ করে আজমলে লগতে কৈছে যে হিজাব নিপিন্ধার কারণ কোনো কারণ থাকিব নোৱাৰে। বারে বারে কুসংস্কারক আদরি লবলৈ মুসলমান যুবতীসকলক আজমলে আহ্বান জনায় নিজের নিকৃষ্ট মানসিকতাক প্রকট করে তুলিছে। ইয়ার পূর্বেও আজমলে কেবল মুসলমান যুবতীকে নহয় যুবকসকলক উদ্দেশ্যেও অপমানজনক মন্তব্য করেছিল। সকলো রাজনৈতিক নেতাই মুসলমান সকলক বরবাদ করে দিছে বলেও বিতর্কিত মন্তব্য করেছে AIUDFর মুরব্বী আজমলে। কি কলে আজমলে আমি আগবাম। কলেজে দলিল
অসীম কুমাৰ বৰা আমাৰ সৈতে জ্যেষ্ঠ সাংবাদিকগৰাকী ফোনযোগে সংযুক্ত হৈছে। বিষয়টো সংক্ৰান্তত অসীম কুমাৰ বৰাৰ পৰা আমি আৰু অধিক জানিবলৈ যত্নপৰ হ'ম। আকৌ অসীম বৰা অভিভাৱক হবলৈ গ'ল বদৰুদ্দিন আজমল। আমি আগতেও দেখিছো যে বদৰুদ্দিন আজমলে আচলতে কিছুমান অতি অপমানজনক মন্তব্য কৰি আহিছে। বিশেষকৈ যোৱা কিছুদিন ধৰি মুছলমান যুৱক যুৱতীসকলক লৈ তেওঁ খুব তুচ্ছ তাচ্ছল্য মন্তব্য কৰিছে। ইয়াৰ পৰা তেওঁ এটা কথা প্ৰতিপন্ন কৰিব খুজিছে যে মুছলমান যুৱক যুৱতীসকল সেই কুসংস্কাৰৰ দিনতে সোমাই থাকক, তেওঁলোক শিক্ষা দীক্ষা লৈ আগবাঢ়িব নালাগে, তেওঁলোকে ঘৰৰ মাজতে সোমাই থাকক, ঘৰৰ ভিতৰত আবদ্ধ হৈ থাকক, তেওঁলোক আগবাঢ়ি আহি শিক্ষা দীক্ষা লৈ আধুনিক সমাজখনৰ লগত যাতে তেওঁলোক পৰিচিত নহয়, এনেকুৱা ধৰণৰ এটা মনোভাৱ তেওঁ পোষণ কৰি আহিছে। তেওঁ এনেকুৱা দেখাব খুজিছে যে মুছলমানৰ যিখন সাধাৰণ সমাজ, মুছলমান সমাজখন উন্নত হ'ব নালাগে, তেওঁলোক শিক্ষা দীক্ষাত আগবাঢ়িব নালাগে, তেওঁলোকে সেই যুৱতীসকলে সেই পৌৰাণিক হিজাব পিন্ধিয়ে সোমাই থাকিব লাগে ঘৰৰ ভিতৰত, যাতে বাহিৰৰ পৃথিৱীখন তেওঁলোকে দেখা নাপায়। তাৰ উপৰিও তাৎপৰ্যপূৰ্ণ কথা কৈছে, ইয়াৰ আগতে তেওঁ লিপষ্টিক লোৱা ছোৱালীক লগত লৈ তেওঁ এটা তাৎচল্য মন্তব্য কৰিছিল আৰু আজি আমি দেখুৱাইছো যে তেওঁ এনেকুৱা ধৰণৰ মন্তব্য কৰিছে। এই কথাটো এটা কথা প্ৰমাণ কৰে যে যিকোন সময়ত আজমলে তেওঁ আজমল ফাউণ্ডেশ্যনৰ জৰিয়তে IAS, IPS, ACS বিষয়া গঢ়িব খুজিছে বা তেনেকুৱা ধৰণৰ খুব ভাল পদক্ষেপ লৈছে, সেই একে সময়তে একেজন আজমলে কিন্তু সেই যুৱক বহু যুৱক যুৱতীৰ ক্ষেত্ৰত তেওঁ এনেকুৱা ধৰণৰ মন্তব্য আচলতে দুতলীয়া স্থিতি এটা প্ৰমাণ কৰিছে। যদি তেওঁ ভাবিছে যে IAS, IPS হওক মুছলমান ল'ৰা ছোৱালী সমাজখন শাসনতলৈ তেওঁলোক আহক, আগবাঢ়ি আহক, যদি সেই ধৰণৰ মনোভাৱ লৈ যে যদি শিক্ষা ক্ষেত্ৰখনত গুৰুত্ব দিছে, আজমল ফাউণ্ডেশ্যনে নাম আনিবলৈ সক্ষম হৈছে, কিন্তু একেজন আজমলে কি বিবেকেৰে ক'ব পাৰে যে হিজাব পিন্ধি থাকক ছোৱালীবিলাক, ছোৱালী মুছলমান ছোৱালীয়ে নিৰাপত্তা ৰক্ষী দেখিলে হাত জোকাৰে, বা মুছলমান ছোৱালীৰ যিবিলাক সাজসজ্জা সেয়া চৈতানৰ ৰুচি বুলি কৈছে, তাৰমানে তেওঁলোকৰ চৈতানৰ লগত তুলনা কৰিছে। এইবোৰ হৈ থাকে, হৈ থকাৰ পাছত গোচৰো ৰুজু কৰা হয়, কিন্তু তাৎপৰ্যপূৰ্ণ কথাটো হৈছে এতিয়ালৈকে গ্ৰেপ্তাৰ হোৱাৰ কথা ওলোৱা নাই। এনেকৈ বাৰে বাৰে মুছলমানৰ অভিভাৱক হবলৈ যত্ন কৰি থাকে, কেৱল সমালোচিত হয়, এজাহাৰ পৰে, কিন্তু তেওঁ গ্ৰেপ্তাৰ হোৱা নাই। পৰিতাপৰ কথা সেইটোহে হয়। ক্ষমতাৰ যিটো বলিয়ান হৈ থকাৰ বাবে বা আজমলৰ বিৰুদ্ধে চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰিলে মুছলমান সমাজত বা বিভিন্ন ক্ষেত্ৰত বিৰূপ প্ৰতিক্ৰিয়া সৃষ্টি হ'ব বা কিবা সংঘাতৰ সৃষ্টি হ'ব বুলি আশংকা কৰি আচলতে চৰকাৰে তেওঁক গ্ৰেপ্তাৰ নকৰিব, থানায়ো তেনেকুৱা ধৰণৰ গোচৰক গুৰুত্ব নিদিয়ে। আৰু আমি সকলোৱে জানো যে বদৰুদ্দিন আজমলৰ লগত বিজেপি চৰকাৰে গোপন বুজাবুজি আছে, গতিকে সেই গোপন বুজাবুজিৰ বাবেও বদৰুদ্দিন আজমলে বিভিন্ন সময়ত ইয়াতকৈও আজি যিটো মন্তব্য তাতকৈও বহুত
অতি জঘন্য মন্তব্য করেছে, অতি অপমানজনক মন্তব্য করেছে, সাম্প্রদায়িক বিষবাস্প বিরূপর মন্তব্য করেছে। সেইখান সময়তো তেওঁৰ বিৰুদ্ধে হয়ে হয়ে এজাহাৰ দাখিল হয়েছিল, কিন্তু সেইবিলাকক কিন্তু চৰকাৰে গুৰুত্ব দিয়া নাই বা মুসলমান সমাজেও গুৰুত্ব নাই দিয়া বা দলটোৱে গুৰুত্ব নিদিয়ে। গতিকে আজমলে কোনো আইন বা আদালত বা আৰক্ষীলৈ কেৰে এইটো কাৰণে নকৰে যে তেওঁৰ লগত কব নোৱাৰাকৈ অতি গোপন সম্পৰ্ক এটা চৰকাৰখনৰ লগত আছে বা প্ৰশাসনৰ লগত আছে। অথচ এনেকুৱা ধৰণৰ মন্তব্য কৰা বহু যুৱক যুৱতীক, ছচিয়েল মিডিয়াত মন্তব্য কৰা বহুত যুৱক যুৱতী আৰক্ষীয়ে ৰঙাঘৰত সোমোৱাইছে, বহুতক গ্ৰেপ্তাৰ কৰিছে। গতিকে এনেকুৱা ধৰণৰ ঘটনা বহুত হৈছে, কিন্তু তাতকৈ বেয়া কথা কোৱা, সাম্প্ৰদায়িক মন্তব্য কৰা, অপমানজনক মন্তব্য কৰা, আজমলৰ বিৰুদ্ধে গোচৰৰ পিছত গোচৰ ৰুজু হোৱাৰ পিছতো কিন্তু কোনো ব্যৱস্থা গ্ৰহণ কৰা নাই। আৰু মুছলমান সমাজক, মুছলমান যুৱক যুৱতীসকলৰ অতি ৰহস্যজনকভাৱে এই ধৰণৰ কথাৰ বিৰুদ্ধে মাত মতা আমি দেখা নাই, ছচিয়েল মিডিয়াত তেওঁলোকৰ কোনো প্ৰতিক্ৰিয়া দেখা নাই বা তেওঁলোকে প্ৰতিবাদৰ এটা শব্দ আমি নুশুনো। অথচ মহিলাসকলক, মুছলমান মহিলাসকলক তেওঁ বাৰে বাৰে অপমান কৰিছে, তেওঁলোকৰ শিক্ষা দীক্ষাক লৈ প্ৰশ্ন কৰে, তেওঁলোকৰ স্বভাৱ চৰিত্ৰক লৈ প্ৰশ্ন কৰে। অথচ মুছলমান সমাজখনেও কিন্তু অন্ধভাৱে তেওঁ সমৰ্থন কৰি গৈছে, তেওঁ প্ৰত্যেকটো মন্তব্যই তেওঁলোকে যেন গু কাষে গিলিছে, তাত যেন কব লগা একো নাই, এনেকুৱা ধৰণৰ এটা নিৰৱতা অৱলম্বন কৰিছে, যিটো আচলতে মুছলমান সমাজখনৰ কাৰণে অতি দুৰ্ভাগ্যজনক। এটা পৰিতাপৰ বিষয়, কিন্তু বিষয়টো কেনেধৰণে পৰৱৰ্তী সময়ত আগবাঢ়ে সেয়া লক্ষণীয় হ'ব। ধন্যবাদ জনাইছো অসীম কুমাৰ বৰা আপোনাক। মৰিয়নীত নিশা চাঞ্চল্যকৰ হত্যাকাণ্ড, ঘৰৰ সমীপতে যুৱকক ছুৰীৰে আক্ৰমণ কৰিলে দুৰ্বৃত্তই। দকলঙীয়া চাহ বাগিচাৰ বৰলাইনত এইটো ঘটনা সংঘটিত হৈছে। সংকটজনক অৱস্থাত যুৱকজনক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে যদিও চিকিৎসকে মৃত ঘোষণা কৰিছে। যুৱকগৰাকী কাৰ্তিক তেলী বুলি জনা গৈছে। ঘৰৰ পদূলিতে আহি হত্যা কৰা হ'ল। মৰিয়নীত এই নিশা চাঞ্চল্যকৰ হত্যাকাণ্ডৰ ঘটনা, ঘৰৰ পদূলিত আহি যুৱকক ছুৰীৰে আক্ৰমণ কৰিলে দুৰ্বৃত্তই। দকলঙীয়া চাহ বাগিচাৰ বৰলাইনত সংকটজনক অৱস্থাত যুৱকজনক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। যুৱকগৰাকীৰ নাম কাৰ্তিক তেলী। আৰু ইয়াৰে সৈতে সামৰিছো লাইভ আৱাৰ। নমস্কাৰ।